this. Sir, can you go for? এইটো গেক ফ্রুট জি এ চি গেক ইংৰাজীত গেক শব্দটোৰ পৰা হৈছে আমাৰ যেনেকে জেক ফ্রুট ঠিক তেনেকে এইটো গেক ফ্রুট দেখিব একে জেক ফ্রুটটো খালি আপোনাৰ এই হয় ডাঙৰ হয় চাইজত আৰু এইটো এটা ডাঙৰ মানে কেনেকুৱা বল এটাৰ নিচিনা ক্ৰিকেট বলটোৰ ডবল চাইজটো হ'ব আৰু এইটো এটা ক্ৰিপাৰ জাতীয় গছ তাৰ পৰা হয় কোভিডৰ সময়ত লকডাউনৰ মাজত বিদেশী পৰ্যটক এজনে ইয়াৰ এটা পুলি মোক দিছিলে আৰু এইটো লগাওঁতে এইবাৰ আমি প্ৰায় 10টা ফল পাইছোঁ আৰু এই ফলটোৰ ঔষধি গুণ বহুতখিনি আছে ইয়াক আমি ফালি পেলাই ইয়াৰ ভিতৰৰ যিটো লিকুইড হয় সেইটোক আমি জুচ হিচাপে খালে বিভিন্ন ধৰণৰ ৰোগৰ পৰা প্ৰতিকাৰ পোৱা যায় বুলি আমি গুগলত চাৰ্চ কৰোঁতে পাইছোঁ আৰু ফলটোৰ মানে স্বাস্থ্যৰ প্ৰতি যিটো উপকাৰিতা সেই কথাটো ভাবি এইটোক আমি কমাৰ্চিয়েলাইজ কৰাৰ কাৰণে এতিয়া পদক্ষেপ ল'ব লৈছোঁ আৰু এইটো মানে অতি সহজে কৰিব পাৰি যিকোনো মানে ছাপৰ্ট এটাত কৃপাৰ যিহেতু যিকোনো ছাপৰ্ট এটা দি তাক বগাই দিলে লগোৱাৰ পৰা এক ডেৰ বছৰৰ ভিতৰত ইয়াৰ ফলন আৰম্ভ হয় আৰু ফুলটো যথেষ্ট ডাঙৰ দেখিব এটা ডাঙৰ ভাতকেৰেলাৰ নিচিনা আৰু অলপ কাঁইটীয়া বাহিৰত আৰু কালাৰটো বৰ ধুনীয়া আমি এতিয়া ফলটো যদি কাটি আপোনালোকক দেখাওঁ তেতিয়া আপুনি ইয়াৰ মানে কেনেকৈ কনজিউম কৰিব লাগে সেই বস্তুটো গম পাব।